students, আজি আমাৰ ক্লাছৰ বিগিনিংতে তোমালোকক এখন ফটো মই দেখাব ওলাইছো এই ফটোখন আমি কি দেখিছো এজন মানুহ আছে and he is surrounded by lots of books but is he reading a book? No. আমি দেখিছো he is thinking about someone and she is a girl, isn't he? Now why is he thinking about a girl? And why is he being surrounded by so many books? এই questions খিনি answer পাবলৈ আমি আজি এটা chapter পঢ়িম class 10 ৰ যেটো footprints without feet supplementary reader তাৰ লগত জড়িত তাৰ লগত included হৈ থকা এটা chapterটোৰ নাম হৈছে question of trust আমি বোৰ্ডত দেখিছো আমি কেইটামান কথা লিখি ৰাখিছো sort of her glance Horace Danby a lady dressed in red. It's a very beautiful story. It's about Horace Danby. Horace Danby is the protagonist or the main character, mool charitra, a story. And another character of this story is a lady dressed in red. We don't know her name. Her name is not there in the chapter, in the story. Now Horace Danby. প্ৰথমতে আমি ভিডিও বিগিনিংতে খুদিছিলো যে questions এটা খুৰা হৈছিল যে why is he being surrounded by so many books? তেওঁ কিয় বুকছৰ দ্বাৰা সাৰাউণ্ডেড হৈ আছে এই কাৰণে হৈ আছে আমি ষ্টৰীটোৰ কথা জানিলে গম পাম কিয় তেওঁ ইমান বুকছ আছে তেওঁৰ লগত because Horace Danby is a lover of books. He is a book lover. He reads lots of books. Now there was a time reading books was an expensive pastime or hobby. বুক পঢ়াটো এটা বৰ খৰচী কাৰবাৰ আছে এটা সময়ত এতিয়া আমি বহুত মানুহে পাস টাইমৰ কাৰণে আমি টিভি চাওঁ মোবাইল চাওঁ ইউটিউব চাওঁ বহুত আমাৰ সুবিধা আছে বুকস খুব কমে পঢ়া হয় খুব কম মানুহে পঢ়ে আজিকালি লিখছো কিন্তু যে নহওক সেই সময়ত টেলিভিছন নাছিলে সেই সময়ত মোবাইল ফোন নাছিলে প্ৰায় ফেভাৰিট পাৰ্সুইট হিচাপে মানুহৰ বুকস আছিলে so in Horace Danby there was a book lover but he didn't have the capacity to buy books kinar capacity তেওঁ আছিল he was a lockmaker by profession তেওঁৰ profession আছিল lockmaking তলা বনাইছিল তেওঁ কিন্তু তলা বনোৱাৰ professionত তেওঁ successful আছিল দুজন কৈ তেওঁৰ হেল্পাৰ আছিল ঘৰত তেওঁৰ এগৰাকী housekeeper আছিল still he was not able to buy lots of books with his own money so he made it a habit to steal from rich people. যেহেতু তেওঁ লক মেকাৰ গতিকে লক ভাঙিবলৈ তেওঁৰ কাৰণে বৰ সুবিধা আৰু তেওঁ প্ৰতি বছৰে কি কৰে কোনোবা ধনী মানুহৰ ঘৰত গৈ পেলাই তলাবিলাক ভাঙে বা সেফ বিলাক যাক আমি তিজোৰি বুলি কওঁ হিন্দীত সেই সেফ বিলাক তেওঁ ভাঙে আৰু তাৰ পৰা তেওঁ পইচা অলপ চুৰ কৰে বা গহনা গাঁঠৰিবিলাক চুৰ কৰি পেলাই তেওঁ বিক্ৰী কৰি সেই বিক্ৰী কৰা পইচাৰে বুকস কিনে এক্সপেন্সিভ বুকস বিলাক ৰেয়াৰ বুকস বিলাক আৰু সেইবিলাক তেওঁ নিজেই নকৰে নিকিনে নিজেই তেওঁ এজন এজেন্টৰ থ্ৰুদিহে সেই বুকস বিলাক কিনে এতিয়া কি হ'ল এদিন জুলাই মাহত তেওঁ আনে ঘৰত তেওঁ চুৰি কৰিবলৈ যাব সেই ঘৰটোৰ নাম আছিল Sort Over Grange নামৰ এটা ঘৰত তেওঁ চুৰ কৰিবলৈ যাব আৰু Sort Over Grangeত তেওঁ চুৰ কৰিবৰ কাৰণে প্ৰায় দুসপ্তাহ ধৰি সেই ঘৰটো তেওঁ অবজাৰ্ভ কৰি আছে আৰু তেওঁ ভাবিছে যে this year robbery will also be very successful as those of the previous years আগৰ বছৰবিলাকৰ আছে সফল হ'ব বুলি তেওঁ he was confident about that now Sort Over Grangeৰ যিখিনি মানুহ যিখিনি মালিক তেওঁ আছে খুব দূৰত তেওঁলোক বাহিৰত আছে লণ্ডনত আছে আৰু ঘৰটো দুজন হাউচকিপাৰৰ দ্বাৰা চোৱাচিতা কৰি থকা হৈছে এদিন তেওঁ চাই আছিল যে হাউচকিপাৰ দুজনে ঘৰৰ চাবিটো বাহিৰত ৰাখি পেলাই লক কৰি পেলাই বাহিৰৰ হুক এটা ওলমাই থৈ গৈছে আৰু তেওঁ হয়তো সিনেমা চাবলৈ গৈছে আৰু it was a golden chance for him and so he entered the house ঘৰটোৰ ভিতৰতে সোমালে with his tools তেওঁৰ সামগ্ৰীবিলাক লৈ পেলাই তেওঁ সোমালে এটা বেকপেকত তেওঁ সামগ্ৰী লৈ গ'ল আৰু তেওঁ জানে কুকুৰ এটা আছে কুকুৰটোৰ নাম শাৰী কুকুৰটোক তেওঁ sit down শাৰী বুলি কৈ সোমাই গৈ পেলাই তেওঁ এতিয়া চুৰ কৰা কামটো আৰম্ভ কৰিব কিন্তু তেওঁৰ এটা প্ৰবলেম আছিল he was having hay fever বুলি এটা বেমাৰ মানে খুব তেওঁ স্নিজিং কৰে খুব হাঁহি মাৰে তেওঁ
হাসি আহি থাকে তেওঁৰ সময়ে সময়ে কেতিয়াবা বিশেষ কিবা প্লান্টৰ যদি গোন্ধ পায় তেওঁৰ হাসি আহে সো তেওঁ হাসি মাৰিবলৈ আৰম্ভ কৰিলে এবিধ প্লান্ট তাত আছিলে টাব এটাত হয়তো প্লান্ট আছিলে তাৰ গোন্ধ পাই পেলাই তেওঁ হাসি মাৰিব ধৰিলে আৰু তেওঁ ইলেক্ট্ৰিক ৱায়াৰিং কাটিলে কাটাৰ পিছত তেওঁ সেই যেটো শেফ আছিল শৰ্ট অফাৰ গ্ৰেন্ডৰ বিষয়ে অলৰেডি তেওঁ ষ্টাডি কৰি থৈছিল সেই সময়ৰ ৰিচ মানুহবিলাকে কৰে কি নিজৰ ঘৰটোৰ বিষয়ে তেওঁলোকে ক'ৰবাত আৰ্টিকলত বা ক'ৰবাত লিখে তেওঁলোকে সো এটা আৰ্টিকল মেগাজিন আৰ্টিকলত তেওঁ এই ঘৰটোৰ বিষয়ে পঢ়িছিল আৰু গম পাইছিল যে ইয়াত এটা শেফ আছে এখন পেইন্টিঙৰ ভিতৰত পিছফালে এটা শেফ তাত আছে য'ত প্ৰায় 15,000 পাউণ্ড মূল্যৰ জুৱেলছ আছে এতিয়া 1 পাউণ্ড মানে আমি জানো প্ৰায় আমাৰ প্ৰায় 90 বা 100 টকাৰ ভিতৰতে পৰিব ইংলেণ্ডত যেটো কাৰেন্সি চলে pound is equal to almost 90 or 100 rupees. I don't know the exact amount. You know, 15,000 pound is a very big amount. So himan amount or jewels that possible jane, and in that magazine article he also came to know about all the settings of the room, the parts, the gardens. He knew all about the electric wiring. He knew all about these things. So teo ki korile tia hei পেইন্টিঙৰ পিছফালে থকা সেফটো তেওঁ চুৰ কৰিবলৈ বা খুলিবৰ কাৰণে তেওঁ চেষ্টা কৰিব ধৰোতে হঠাৎ তেওঁ হাসি আহিল আৰু হঠাতে তেওঁ পিছফালৰ পৰা কোনোবা এগৰাকী মহিলাই তেওঁ সুধিলে যে what is it are you having hay fever if you are serious about your work you should have met a doctor or seen a doctor তুমি the doctor এজনক চাই আহা উচিত আছিলে ঠিক তেতিয়া তেওঁ ঘূৰি চালে দেখিলে যে এগৰাকী a lady dressed in red a pretty lady দেখিবলৈ ধুনীয়া এগৰাকী lady আছে তেওঁ কি কৰিছে red কাপোৰ পিন্ধি আছে আৰু তেওঁ লগে লগে husband be to impression hall যে মানুহগৰাকী নিশ্চয় she is the wife of the master of the house এই ঘৰটোৰ owner হয়তো wife হ'ব বুলি তেওঁৰ ধাৰণাটো আহিল because the dog Sari was following her he was not making any noise কোনো হুলস্থুল কৰি থকা নাছিল যেন he খুব মানি আছে গতিকে সেই লেডি গৰাকী হয়তো শৰ্ট অফ গ্ৰেন্ডৰ মালিক and she also gave him the idea that she said that she had returned from London just in time ঠিক সময়তে তেওঁ আহি পাইছে বুলি ক'লে গতিকে তেওঁৰ ইনফৰমেশ্যন আছিল যে এই ঘৰৰ মানুহবিলাক লণ্ডনত আছে আৰু যেতিয়া মহিলাগৰাকী ক'লে যে তেওঁ লণ্ডনৰ পৰা ঘূৰিতে আহিছে গতিকে তেওঁৰ ধাৰণাটো নিশ্চিত হৈ গ'ল যে এই লেডিগৰাকী হৈছে ঘৰটোৰ মালিকনী এতিয়া লেডিগৰাকীক দেখাৰ লগে লগে হাজবেণ্ড বি ভয় খাই গ'ল হাজবেণ্ড বি ভাবিলে যে যদি মই লেডিগৰাকীক ভাল ট্ৰিট কৰোঁ হয়তো মোৰ ট্ৰাবলৰ পৰা বাচিব পাৰিম হয়তো মোক পুলিচক ধৰাই নিদিব পাৰে তেওঁ গতিকে তেওঁ ৰিকুৱেষ্ট কৰিব ধৰিলে যে কি ধৰণৰে ৰিকুৱেষ্ট কৰিব ধৰিলে তেওঁ স্পেয়াৰ কৰি দিবৰ কাৰণে এইবাৰৰ কাৰণে বচাই দিবৰ কাৰণে এৰি দিবৰ কাৰণে প্ৰমিছ কৰিলে যে মই কেতিয়াও আৰু চুৰ নকৰোঁ লগতে ক'ব ধৰিলে আই এম নট এ ৰেগুলাৰ থিফ মই ৰেগুলাৰ চুৰ নহওঁ I do this kind of things only for a big purpose only for a good purpose ক'ব ধৰিলে and he also said that he had the habit of stealing from only those people who have enough money যথেষ্ট পইচা যাৰ আছে তেওঁলোকৰ পৰা বোলে তেওঁ চুৰ কৰে but the lady didn't melt down easily তেওঁ সহজে গলি যোৱা নাই সহজে তেওঁ মানে এৰি দিম বুলি ভাবা নাই তেওঁ কৈছে যে people like you should be arrested they are treat for the society কাৰণে তেওঁলোক এনেকুৱা ধৰণৰ মানুহবিলাক বোলে treat হয় গতিকে I am not going to spare you এই ধৰণৰ মানুহগৰাকী threatening দিব ধৰিলে ক'ব ধৰিলে যে I am just going to call the police but husband said that he would make sure that she couldn't do such things you know এই ধৰণৰ কনভাৰচেশ্যন তেওঁলোকৰ মাজত চলি আছিলে কিন্তু আলটিমেটলি লেডিগৰাকী অলপ সফট হোৱা যেন লাগিলে লেডিগৰাকী ক'ব ধৰিলে যে I can leave you I can spare you only if you do a favor for me মই তোমাক এৰি দিম যদি তুমি মোৰ কাৰণে এটা কাম কৰি দিয়া এই কামটো কি লেডিগৰাকী ক'ব ধৰিলে যে
আজি ৰাতি এটা পাৰ্টি আছে আৰু সেই পাৰ্টিটোত তেওঁ জুৱেলছখিনি পিন্ধিব বিচাৰিছে তেওঁৰ হাজবেণ্ডে তেওঁ আগতেই কৈছিল সেই জুৱেলছখিনি বেংকত থৈ দিবৰ কাৰণে কিন্তু তেওঁ সেইটো নকৰিলে এতিয়া লেডিগৰাকীয়ে সেই জুৱেলছখিনি পিন্ধিব বিচাৰে কিন্তু তেওঁৰ লকটো খোলা বা সেফটো খোলাৰ নাম্বাৰবিলাক তেওঁ পাহৰি গ'ল এতিয়া হাজবেণ্ডে ক'লে যে মই খুলি দিব পাৰিম আপোনাক বাট আই উইল হেভ টু ব্ৰেক ইট মই ভাঙি দিব লাগিব এইটো লেডিগৰাকীয়ে ক'লে নো প্ৰব্লেম my husband will return almost after a month প্ৰায় এমাহৰ পিছত উভতি আহিব গতিকে সেই সময়ত যদি সেই সময়ৰ ভিতৰত মই ৰিপেয়াৰ কৰাই ল'ব পাৰিম তুমি যদি এই জুৱেলখিনি মোক পিন্ধিব উলিয়াই দিব পাৰা মই তোমাক স্পেয়াৰ কৰি দিম এই দিম so husband who was wearing gloves at that time he put off his gloves বিলাক তেওঁ খুলিলে আৰু কমফৰ্টেবলি তেওঁ লেডিগৰাকীক লাইটাৰ জ্বলাই পেলাই চিগাৰেট খোৱাটো সুবিধা কৰি দিছিল আৰু তেওঁ সেই লকটো ব্ৰেক কৰিলে প্ৰায় এঘণ্টামান কষ্ট কৰি লকটো তেওঁ সেফটো ভাঙিলে ভাঙি পেলাই জুৱেলছখিনি লেডিগৰাকীক দি পেলাই তাৰ পৰা গুচি গ'ল এণ্ড হি sighed of relief he breathed a sigh of relief যেন তেওঁ বৰ ৰেহাই পালে বৰ মুক্তি পালে তেওঁ এই ধৰণৰ ভাৱেৰে গ'ল এতিয়া তেওঁ নিজৰ ঘৰলৈ গুচি গ'ল তাত থাকিব ধৰিলে দুদিনমান পিছত কিন্তু তেওঁৰ মনত আকৌ সেই পোকটো খেলালে যে নাই নেক্সট অটমত তিনিখন বহুত নেক্সট শৰৎকালত তিনিখন বৰ ইণ্টাৰেষ্টিং বুকছ ওলাব আৰু সেইখন আই মাষ্ট হেভ ডান আই হেভ টু হেভ দোজ বুকছ বাট হাউ for buying those books you will have to steal so যিটো প্ৰমিছ তেওঁ দিছিলে লেডিগৰাকীক যে তেওঁ চুৰ নকৰে লগে লগে কিন্তু তেওঁৰ মনত খেয়াল আহিলে যে নাই মই আকৌ চুৰ কৰিব লাগিব কিন্তু সেই প্লেনিঙতে থাকিলে সেইদিনাখনেই পুলিচ এজন আহি পেলাই তেওঁক এৰেষ্ট কৰিলে তেওঁ কোৱা হ'ল যে শট অভাৰ গ্ৰাঞ্জত যি জুৱেল ৰবাৰী হৈছে সেইটো তুমি কৰিছা বিকজ অল ইউৰ ফিংগাৰ প্ৰিণ্টছ আৰ ফাউণ্ড দেয়াৰ এই বুলি কৈ পেলাই হৰজদানবিক এৰেষ্ট কৰা হ'ল আৰু হৰজদানবিয়ে তেতিয়াহে বুজি পালে যে লেডি যিগৰাকী দ্য লেডি ড্ৰেছ ৰেড যাক তেওঁ তাত লগ পাইছিল তেওঁ আচলতে ঘৰটোৰ মিষ্ট্ৰেছ বা মালিকনী নাছিল তেওঁ এগৰাকী চুৰ আছিলে এই ধৰণেই হৰজদানবিৰ যিটো বাৰ্গলাৰীৰ যিটো এটেম্প্ট সেইটো অসফল হ'ল আৰু তেওঁ এৰেষ্ট হ'ল আৰু যেতিয়া তেওঁ কৈছিল যে আচলতে লেডিগৰাকী ঘৰখনৰ মালিকনীয়ে তেওঁক চুৰ কৰিব দিছিল তেতিয়া সঁচাকৈ যিগৰাকী লেডি যিগৰাকী মিষ্ট্ৰেছ যিগৰাকী ঘৰৰ মালিকনী আহিছিল তেওঁ বৰ ছাৰপ্ৰাইজ হৈছিলে কিন্তু সেই মালিকনীজনী কিন্তু এজনী প্ৰিটি য়ং লেডি নাছিলে এজনী অলমষ্ট 60 years old এগৰাকী লেডি আছিল গতিকে তেওঁৰ কথা কোনো বিশ্বাস নকৰিলে আৰু হৰজদানবিক প্ৰায় ইম্প্ৰিজনমেণ্ট দিয়া হ'ল এৰেষ্ট কৰা হ'ল আৰু জেলতো কাম কৰিবলগীয়া হয় বিকজ অফ হিজ লাভ ফৰ বুকছ হি ৱাজ গিভেন দ্য ৱৰ্ক অফ এছিষ্টেণ্ট লাইব্ৰেৰিয়ান ইন দ্য প্ৰিজন এইকাৰণেই আমি যেতিয়া এই ভিডিঅ'টোৰ বিগিনিঙত যিখন ফটো দেখুৱাইছিলোঁ য'ত তেওঁ বুকছেৰে ছাৰাউণ্ডেড হৈ আছিল এইকাৰণে তেওঁ বুকছেৰে ছাৰাউণ্ডেড হৈ আছিল কাৰণ তেওঁ লাইব্ৰেৰীত কাম কৰি আছিল যদিও লাইব্ৰেৰীত তেওঁ কিতাপ এখন পঢ়া যেন লাগিছে কিন্তু তেওঁ ভাবি আছে কি লেডিগৰাকীৰ বিষয়ে যোনে তেওঁ আচলতে ডিচিভ কৰিলে বা ঠগালে বা বিট্ৰে কৰিলে সেই ধৰণে আমাৰ এ কুৱেশ্যন অফ ট্ৰাষ্ট কিয় কুৱেশ্যন অফ ট্ৰাষ্ট দিয়া হ'ল টাইটেলটো এটা কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন এটা আহে গিভ দ্য ছিগনিফিকেঞ্চ অফ দ্য টাইটেল এ কুৱেশ্যন অফ ট্ৰাষ্ট কিয় দিয়া হ'ল বিকজ হিয়াৰ উই ফাইণ্ড দ্য কুৱেশ্যন ৱেডাৰ ওৱান শুড ট্ৰাষ্ট অন আদাৰ্ছ অৰ নট ট্ৰাষ্ট কৰিব লাগে নালাগে কাৰণ যেহেতু হৰজদানবি লেডিগৰাকীক ট্ৰাষ্ট কৰিলে বাট হি ৱাজ ডিচিভড এই ধৰণে আমাৰ এই ষ্টৰিটো হৈছে ষ্টৰিটোত আমাৰ কিছুমান কুৱেশ্যনছ আহে যিটো মই ক'লোৱে যে কুৱেশ্যন অফ ট্ৰাষ্ট টাইটেলটোৰ বিষয়ে আহিব পাৰে আকৌ আমাৰ কুৱেশ্যন আহে কি ধৰণে লেডিগৰাকীয়ে হৰজদানবিক কি ধৰণে ঠগালে আমি এই কাহিনীখিনিৰ পৰা গম পাম গতিকে আজিলৈ ইমানেই ইয়াৰ পিছত আমি পিছৰ ভিডিঅ'ত আমি ইয়াৰ কিছু কুৱেশ্যনছ ডিছকাছ কৰিম থেংক ইউ